ডিমাহাসৰ জাতিংগা নহয় এবাৰ তিতাবৰত সৃষ্টি হৈছে জাতিংগা সদৃশ পৰিবেশ মোহনটিং নতুন গাঁৱৰ এজোপা শিমলু গছে বিপদ মাতিছে চৰাই চিৰিকটিলৈ গছজোপাৰ সংস্পৰ্শলৈ আহিলে মৃত্যু হয় চৰাই চিৰিকটিৰ মৃত্যুমুখত পৰিছে দৈনিক 14-15টাকৈ চৰাই যাক লৈ নতুন গাঁৱৰ গাঁৱতে সমগ্ৰ তিতাবৰ অঞ্চলত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে এই বিষয়ে অধিক জনাব শশাংক দত্তই তিতাবৰ এজোপা আচৰিত শিমলু গছজোপাই বিশেষকৈ এতিয়া এক আলোড়নৰ সৃষ্টি কৰিছে যিহেতুকে সেইজোপা শিমলু গছত যেতিয়াই বনৰীয়া চৰাই আহি থিতাপি লয়হি তাৰপিছতে বনৰীয়া চৰাই সেই শিমলু গছৰ ফুল খায় বা তাত অৱস্থিতি গ্ৰহণ কৰাৰ পিছতেই কণ্ঠ সোমোৱাৰ পিছতেই তেওঁলোক চটপটাই মৃত্যু খাব দিব লগা এক পৰিৱেশ সৃষ্টি হৈছে দেখুৱাব বিচাৰিছোঁ কেমেৰা পাৰ্চন বিক্ৰী হৈছে দেখুৱাব এইজোপা আচলতে বিশেষ শিমলু গছ তিতাবৰ মোহনাটিং নতুন গাঁৱত অৱস্থিত খুদ চাহ বাগিচাৰ মাজত থকা এজোপা এইজোপা ফুলেৰে জাতিষ্কাৰ হৈ থকা শিমলু গছ কিন্তু এই ফাগুনৰ এই বতৰতে এই শিমলুজোপাৰ যি পৰিৱেশ এই পৰিৱেশে ৰাইজক আলোকিত কৰাৰ বা মন পুলকিত কৰাৰ সময়তে কিন্তু এক দুখৰ বিষয় দুখৰ খবৰ বিয়পি পৰিছে দেখুৱাব বিচাৰিছোঁ এইজোপা শিমলু গছতে আচলতে এনেধৰণে চৰাই চিৰিকটি আহি বাহৰ পতাৰ পিছতে খন্তেক সময়ৰ পিছতেই তেওঁলোক এই শিমলুজোপাৰ ফুল খায় বা এইজোপা গছত অৱস্থিতি গ্ৰহণ কৰাৰ পিছতেই মৃত্যুমুখত পৰে ভাটৌ চৰাই শালিকা চৰাইকে আদি দুষ্প্ৰাপ্য বিভিন্ন ধৰণৰ চৰাই ঘৰচিকাকে আদিকে বিভিন্ন চৰাই আচলতে মৃত্যু খাবলৈ লগা এক দুখৰ পৰিৱেশ বিৰাজ কৰিছে আৰু এই বিষয়টোক লৈ অঞ্চলটোৰ ৰাইজ আচলতে উৎকণ্ঠিত হৈ পৰিছে আৰু প্ৰকৃতিপ্ৰেমীসকলেও আচম্বিত প্ৰকাশ কৰিছে আৰু এই সময়ত আমি স্থানীয় লোকক লগ পাইছোঁ আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতুকে এইজোপা শিমলু গছত আহি চৰাই মৃত্যু হৈছে কেতিয়াৰ পৰা হৈছে আচলতে আপোনালোকে কি ভাবে কিহৰ কাৰণে এই ঘটনা ঘটিছে হয় এইটো এটা অত্যন্ত দুখজনক ঘটনা এনেকৈ চৰাইখিনি মৃত্যুবৰণ কৰাৰ কাৰণে এইটো আপোনাৰ প্ৰায় 4-5 দিনমানৰ পৰা হৈ আছে প্ৰতিদিনে 14-15টাকৈ মানে চৰাই মৃত্যুমুখত পৰিছে কিন্তু কিহৰ কাৰণে হৈছে এই শিমলু গছজোপাৰ তলতে এইটো ঘটনাটো হৈছে আৰু এইটো অত্যন্ত ৰহস্যজনক ঘটনা কাৰণ কিহৰ কাৰণে হ'বলৈ পাইছে আমি এতিয়ালৈকে বুজি পোৱা নাই আৰু আমি আশা কৰোঁ এইটো বন বিভাগত যদি আহি পৰীক্ষা নিৰীক্ষা কৰি যদি চায় তেতিয়া কথাটো ওলাব আৰু আমি আৰু এটা বিচাৰোঁ কাৰণ এতিয়া এনেকৈ চৰাইবোৰ মৰিছে কাৰণ এইটো হৈছে আমাৰ খেতিপথাৰলৈ অহা যোৱা কৰা ৰাস্তা গৰু ছাগলী পৰা ধৰি মানুহ অহা যোৱা কৰা তো আজি চৰাই মৰিছে আৰু নহওক কাইলৈ যদি কিবা পশুধন বা মানুহৰ যদি কিবা এটা হয় এইটো অত্যন্ত ডাঙৰ ঘটনা হ'ব সেইকাৰণে আমি আপোনালোকৰ চেনেলৰ জৰিয়তে আমি বন বিভাগক জনাব বিচাৰোঁ যে তেওঁলোক আহি পৰীক্ষা নিৰীক্ষা কৰি যাতে ৰাইজক অৱগত কৰায় যেন হয় অত্যন্ত গুৰুত্বপূৰ্ণ এটা স্পৰ্শকাতৰ বিষয় হিচাপে পৰিগণিত হৈছে এই বিষয়টোৱে আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি দেখিছে এই পৰিৱেশটো কিমান চৰাই মৰিছে কিহৰ বাবে আপোনালোকে কি কিবা বেলেগ সন্দেহ কৰিছে নেকি সন্দেহ কৰিবলগীয়া মানে একো নাই ধন্যবাদ জনাইছোঁ শংকৰ দত্ত